সাবস্ক্রাইব কৰক মোৰ ইউটিউব চেনেলটি আৰু লগে লগে কাষত থকা বেল আইকনটো প্ৰেছ কৰক যাতে আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনাৰ মোবাইলত সকলোতকৈ আগতীয়াকৈ সোমায়। নমস্কাৰ বন্ধুসকল, পুনৰ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল হিমু ক্ৰিয়েশ্যনলৈ। বন্ধুসকল, যদিহে আপোনালোক এজন ইউটিউবাৰ তেন্তে আপোনালোকৰ বাবে আজি এটা বহুত ধুনীয়া ভিডিঅ' লৈ আহিছোঁ। থাম্বনেইলছ কেনেকৈ বনাব পাৰি, আকৰ্ষণীয় আৰু HD থাম্বনেইল কেনেকৈ বনাব পাৰি। বন্ধুসকল, যদি আপোনালোকে নাজানে থাম্বনেইলছ কেনেকৈ বনাব লাগে তেনেহ'লে আজিৰ ভিডিঅ'টো আপোনালোকৰ কাৰণেই। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে এটা ভিডিঅ' ভাইৰেল হোৱাত ইউটিউবত থাম্বনেইলছে চবতকৈ গুৰুত্বপূৰ্ণ ভূমিকাটো থাম্বনেইলছে লয়। সেইবাবে আজিৰ ভিডিঅ'টো আপোনালোকে চাওক আৰু ভিডিঅ'টো অকণমান আজি দীঘলীয়া হৈছে, গতিকে বন্ধুসকল ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিব, নহ'লে বুজি নাপাব। গতিকে আহক বন্ধুসকল, বেছি নকৰি পেলাই আজি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকে ইউটিউব ভিডিঅ'ছবিলাকৰ কাৰণে থাম্বনেইলছ বনাবৰ কাৰণে ফাৰ্ষ্টত আপোনালোকে গুগল প্লে ষ্ট'ৰত যাব। গুগল প্লে ষ্ট'ৰত গৈ পেলাই চাৰ্চ কৰিব পিক্সেল লেব। আপোনালোকে এই পিক্সেল লেব এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব। মই এইটো ডাউনলোড কৰি থৈছোঁ, গতিকে এইটো মই অ'পেন কৰিম। অ'পেন কৰি আপোনালোকক দেখুৱাই আছোঁ কেনেদৰে থাম্বনেইলছবোৰ বনাব লাগে। পিক্সেল লেব এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এটা দেখিবলৈ পাব। ফাৰ্ষ্টত আপোনালোকে ইয়াত ওপৰত থকা 3 ডটছত ক্লিক কৰিব। তাত ক্লিক কৰি পেলাই ইয়াত চাইজ আছে, ইমেজ চাইজত ক্লিক কৰিব। ইমেজ চাইজত ক্লিক কৰি পেলাই ইয়াত কাষ্টম যিটো আছে কাষ্টমত গৈ পেলাই আপোনালোকে যি ইউটিউব থাম্বনেইলছ বুলি আছে ইউটিউব থাম্বনেইলছত ক্লিক কৰিব আৰু চাইজটো ইউটিউব থাম্বনেইলছৰ আকাৰত বনাই ল'ব। অ'কে কৰিব। আপোনালোকে দেখিছে ইয়াৰ বেকগ্ৰাউণ্ডটো এতিয়া চাইজটো ইউটিউব থাম্বনেইলছৰ আকাৰত আহি গৈছে। এতিয়া আপোনালোকে ফাৰ্ষ্টতে কি কৰিব, এই বেকগ্ৰাউণ্ডটো আপোনালোকে যেনেকুৱা মন যায় তেনেকুৱা ধৰণৰ বেকগ্ৰাউণ্ডটো আপোনালোকে লগাব পাৰিব। গতিকে বেকগ্ৰাউণ্ডৰ কালাৰটো চেঞ্জ কৰিবৰ কাৰণে ইয়াত আপোনাৰ 4 নম্বৰ অপশ্যনটোত কালাৰ্ছ বুলি আছে। আপোনাৰ কালাৰ্ছত গৈ পেলাই ইয়াত যিকোনো কালাৰ আপোনালোকে চইচ কৰি ল'ব পাৰিব। মই আপোনালোকক এটা থাম্বনেইলছ বনাই পেলাই এতিয়া দেখুৱাই আছোঁ কেনেদৰে থাম্বনেইলছ বনাব লাগে। আপোনালোকে ফাৰ্ষ্টত যিকোনো বেকগ্ৰাউণ্ড এটা চিলেক্ট কৰি ল'ব। আপোনালোকৰ যেনেকুৱা মন যায় তেনেকুৱা বেকগ্ৰাউণ্ড এটা চিলেক্ট কৰি ল'ব। চিলেক্ট কৰি ইয়াত অ'কে কৰিব। তাৰপিছত আপোনালোকে ইয়াত আপোনালোকৰ নিজৰ ফটো আদি PNG বনাব পাৰে। ইয়াত PNG ফাইল কেনেকৈ বনায় সেইটো আপোনালোকক মই বেলেগ এটা ভিডিঅ'ত আপোনালোকক বনাই থোৱা আছে। PNG ফাইল কেনেকৈ বনাব লাগে, নিজৰ ফটো বা লগো বনাবৰ কাৰণে PNG ফাইল কেনেকৈ বনায় সেইটো মই এটা ভিডিঅ' অলৰেডি বনাই থোৱা আছে। আপোনালোকে মোৰ চেনেলত গৈ পেলাই সেই ভিডিঅ'টো চাব পাৰিব। তো আপোনালোকে এতিয়া থাম্বনেইলছ বনাবৰ কাৰণে ফাৰ্ষ্টত এটা PNG ফাইলটো মোৰ গেলেৰীত আছে। গেলেৰীৰ পৰা ইয়াত যিটো প্লাছ আইকন আছে তাত ক্লিক কৰিব। ইয়াত ফ্ৰম গেলেৰী বুলি আছে। ফ্ৰম গেলেৰীৰ পৰা আপোনালোকে ইয়াৰ পৰা যিকোনো আপোনাৰ নিজৰ ফটো লগাব পাৰিব, এনেকুৱা ধৰণৰ PNG ফাইল লগাব পাৰিব। মই এখন ফটো চিলেক্ট কৰি লৈছোঁ। এনেকুৱা মই এখন থাম্বনেইলছৰ কাৰণে বনাই লৈছোঁ। PNG ফাইল বনাই থোৱা আছে এইখন আপোনাৰ ৰাইট চাইড ক্লিক কৰিব আৰু আপোনালোকে ইয়াত ধুনীয়াকৈ ফিট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত 3 নম্বৰটো অপশ্যনলৈ আহি পেলাই ছাইডত আহিলে আপোনালোকে ষ্ট্ৰক বুলি পাব। ষ্ট্ৰকত ক্লিক কৰিলে আপোনালোকে এইটো এনেবল কৰিব। এনেবল কৰি পেলাই ছাইডত আপোনাৰ যিকোনো কালাৰ দিব পাৰে, ৰেড দিব পাৰে, হোৱাইট দিব পাৰে। মই হোৱাইট দিছোঁ আৰু এই ষ্ট্ৰকটো অলপ বঢ়াই ল'ব। আপোনালোকে তেনেকৈ মন যায় তেনেকৈ বনাই ল'ব। বনাই পেলাই ইয়াত ৰাইট চিম্বলত ক্লিক কৰিব। তাৰপিছত আপোনালোকে টেক্সট লগাবৰ কাৰণে ওপৰত প্লাছ আইকনত ক্লিক কৰি পেলাই টেক্সট বুলি আছে। ইয়াত টেক্সটত ক্লিক কৰি পেলাই আপোনালোকে ইয়াত থাম্বনেইলছত কি লিখিব সেইটো আপোনালোকে লিখিব পাৰিব। যেনেকৈ এতিয়া মই এতিয়া ভিডিঅ'টো বনাইছোঁ থাম্বনেইলছ কেনেকৈ বনায়, গতিকে মই ইয়াত লিখিম হাউ টু মেক থাম্বনেইলছ। অ'কে কৰিব। তাৰপিছত ইয়াত আপোনালোকে ফিট কৰি ল'ব। ইয়াত ক্লিক কৰি পেলাই আপোনালোকে ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ ফণ্ট কিছুমান আছে, কালাৰ যেনেকৈ টেক্সটটো কালাৰ কেনেকুৱা দিব, ৰেড দিব পাৰে, হোৱাইট দিব পাৰে। মই হোৱাইট লগাই দেখাই দিছোঁ। অ'কে কৰিব। তাৰপিছত ইয়াত আপোনালোকে
ফন্টটো কেনেকৈ দিব ফন্ট আপোনালোকে যেনেকুৱা মন যায় তেনেকুৱা ধৰণৰ ফন্ট লগাব পাৰে মই এটা জাষ্ট লগাই দেখাই দিছোঁ হাউ টু মেক থাম্বনেইলছ তাৰপিছত আপোনালোকে ইয়াত ষ্টাইল আছে বেকগ্ৰাউণ্ড আছে ইয়াত বহুত ধৰণৰ অপশ্যন আছে আপোনালোকে যিকোনো ষ্টাইলৰ লগাব পাৰে ইয়াতো আপোনালোকে ষ্টক দিব পাৰে ষ্টকটো এনেবল কৰি ল'ব ৰেড লগাই মই ইয়াত ৰেড লগাই পেলাই তলফালে অলপ ষ্টকটো বঢ়াই দিছোঁ অ'কে কৰিব তাৰপিছত ইয়াত বহুত অপশ্যন আছে আপোনালোকে যিকোনো ধৰণৰ অপশ্যন আপোনালোকে ক্লিক কৰি পেলাই বিভিন্ন ধৰণৰ ক্লিক কৰিব পাৰিব বহুত ধৰণৰ অপশ্যন আছে আপোনাৰ যেনেকুৱা মন যায় 3D টেক্সট 3D শ্বেডো 3D টেক্সট অপেন কৰি পেলাই মই জাষ্ট এইটো অলপ 3D কৰি দিছোঁ এনেবল কৰি পেলাই অ'কে কৰি দিলে হৈ গ'ল হাউ টু মেক থাম্বনেইলছ লগালোঁ এতিয়া আৰু অলপ টেক্সট লগাই দিছোঁ আকৌ টেক্সটত যাব গৈ পেলাই ইয়াত আৰু আপোনালোকে যিকোনো লিখিব পাৰে ধৰি লওক আপোনালোকে আৰু কি লিখিব হাউ টু মেক থাম্বনেইলছ ইজি ট্ৰিক্স এইটো আপোনালোকে আনি পেলাই আকৌ ইয়াত ফিট কৰিব পেলাই আপোনালোকে আকৌ আগৰ দৰে 2 নম্বৰ অপশ্যনটো গৈ পেলাই ইয়াত আপোনালোকে চাইজটো বঢ়াব পাৰিব কালাৰ চুজ কৰিব পাৰে এইবাৰ ৰেড কৰিছোঁ কালাৰটো অ'কে কৰিব তাৰপিছত আপোনালোকে আকৌ আগৰ দৰে গৈ পেলাই ইয়াত ফন্টটো চিলেক্ট কৰিব পাৰিব যিকোনো ফন্ট দিব পাৰিব ইয়াত বেকগ্ৰাউণ্ডটো লগাব পাৰে এনেবল কৰি দিলে হ'ল বেকগ্ৰাউণ্ড অ'কে কৰিব তাৰপিছত আপোনালোকে এইটো ষ্টক দিব পাৰে ষ্টক এনেবল কৰি দিলে হ'ল তাৰপিছত প্লে ষ্টকটো আপোনালোকে পঠাব পাৰে অ'কে কৰিব আৰু আপোনালোকে কিবা লিখিব বিচাৰিলে টেক্সটত গৈ পেলাই আকৌ কিবা লিখিব পাৰে ইয়াত ক্লিক কৰি পেলাই আপোনালোকে ইয়াত ধুনীয়াকৈ দিব 100% ৱৰ্কিং 100% অ'কে কৰিব আৰু কৰি পেলাই আকৌ আগৰ দৰে গৈ পেলাই ইয়াত আপোনালোকে ফাৰ্ষ্টত আপোনালোকে ফন্টটো চিলেক্ট কৰি ল'ব আপোনালোকৰ যিকোনো ফন্ট আপোনালোকে যেনেকুৱা ভাল লাগে তেনেকুৱা ধৰণৰ ফন্ট এটা লগাই ল'ব লগাই আপোনালোকে কালাৰটো লগাব পাৰে কালাৰটো ইয়াতে আছে কালাৰ অপশ্যন আছে আপোনালোকে যিকোনো মন যায় কালাৰ লগাব পাৰিব মই ইয়াৰ বাহিৰত লৈছোঁ তো অ'কে কৰিব তাৰপিছত ইয়াত আপোনালোকে আকৌ আপোনাৰ যেনেকুৱা মন যায় বহুত অপশ্যন আছে আপোনালোকে এইটো ষ্টক দি দিলে অলপ তাৰপিছত অ'কে কৰিব তাৰপিছত ইয়াত আপোনালোকে শ্বেডো লগাব পাৰে এম্বছ লগাব পাৰে শ্বেডো এনেবল কৰিব এনেধৰণে আপোনালোকে যি মন যায় তেনেকৈ লিখিব পাৰে থাম্বনেইলছত লিখি পেলাই আপোনালোকে এনেধৰণে থাম্বনেইলছ বনাব পাৰিব তাৰপিছত আপোনালোকে এতিয়া জাষ্ট মই এতিয়া থাম্বনেইলছটো বনাই হৈ গৈছে এতিয়া এইটো ছেভ কেনেকৈ কৰিব এইটো ওপৰত যিটো অপশ্যন আছে তাত আপোনালোকে ক্লিক কৰি পেলাই ইয়াত ছেভ এজ ইমেজ আছে ন ছেভ এজ ইমেজ কৰিব আৰু ইয়াত আপোনালোকে কাষ্টম বুলি যিটো আছে সেইটো আপোনালোকে ইয়াত আল্ট্ৰা কৰি ল'ব আৰু এইটো ছেভ টু গেলেৰী কৰি দিব ছেভ টু গেলেৰী কৰাৰ পিছত আপোনালোকৰ ইমেজখন ছেভ হৈ গ'ল আৰু আপোনালোকে এনেদৰে থাম্বনেইলছটো বনাব পাৰিব অতি সহজতে এখন চাওক থাম্বনেইলছ এনেধৰণে আপোনালোকে বিভিন্ন ধৰণে ইমান বহুত ধুনীয়া থাম্বনেইলছ বনাব পাৰিব এই এপছৰ দ্বাৰা তেনেহ'লে বন্ধুসকল আজি আমাৰ ভিডিঅ'টো চাই পেলাই কেনে পালে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব বুলি আশা ৰাখিলোঁ আৰু ভিডিঅ'বোৰ চাই ভাল পালে তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একদম নাপাহৰিব আৰু নতুন ভিডিঅ'ৰ সৈতে আহি আছোঁ বহুত ধুনীয়া ভিডিঅ' লৈ পেলাই আকৌ আহি আছোঁ বন্ধুসকল আজিলৈ এৰিছোঁ বাই জয় আই অসম